অহা 5 বছৰত বাংলাদেশীৰ হাতত থকা একঠা মাটিও মই উঘালি আনিম। কোনোবাই যদি অসমৰ ফালে ৰঙা চকু দেখুৱাই সেই ৰঙা চকু আমি কাঢ়ি আনিম। যুৱ বন্ধুসকল, যোৱা ইলেকশ্যনৰ সময়ত অমিত শ্বাহ ডাঙৰীয়াই প্ৰতিশ্ৰুতি দিছিলে যে অসমৰ 1 লাখ যুৱক যুৱতীক চৰকাৰী চাকৰি দিয়া হ'ব। আজি আপোনালোকৰ সন্মুখত আমি পুনৰ প্ৰতিশ্ৰুতি দিছো, অহাবাৰ বিজেপি চৰকাৰ আহিব আৰু 2 লাখ যুৱক যুৱতীক আমি চৰকাৰী চাকৰি দিম। কিমানক দিম? কিমানক দিম? কিমানক দিম? 2 লাখ ল'ৰা ছোৱালীক আমি আৰু চৰকাৰী চাকৰি দিম। এই বছৰ আমাৰ 1 লাখ ল'ৰা ছোৱালীক আমি ব্যৱসায় কৰিবৰ কাৰণে 2 লাখকৈ টকা দিছো। এইবাৰ বিজেপি চৰকাৰ আহিব, আমি আপোনালোকক প্ৰতিশ্ৰুতি দিছো 10 লাখ ল'ৰা ছোৱালীক ব্যৱসায় কৰিবৰ বাবে 2 লাখকৈ টকা আমি দিম। প্ৰতি সমষ্টিত কিমান ল'ৰা ছোৱালীক দিম? প্ৰতি সমষ্টিত 8,000 ল'ৰা ছোৱালীক আমি 2 লাখকৈ টকা দিয়াৰ ব্যৱস্থা কৰিম। আজি মই আপোনালোকক প্ৰতিশ্ৰুতি দিছো, অহা 5 বছৰ বিজেপি চৰকাৰ আহিব, কোনো ল'ৰা ছোৱালীৰ পঢ়াৰ বাবে দেউতাক মাকে টকা খৰচ কৰিব নালাগে। মামাই তাৰ দায়িত্ব ল'ব, তাৰ দায়িত্ব মামাই ল'ব। কোনেও না ল'ৰা না ছোৱালী কোনেও চিন্তা কৰিব নালাগে। ল'ৰা ছোৱালীৰ পঢ়াৰ দায়িত্ব আমি ল'ম, বিজেপিয়ে ল'ব, চৰকাৰে ল'ব। আৰু এইবাৰ আমি 1.5 লাখ বিঘা মাটিত এভিকশ্যন কৰিলো। মই আপোনালোকক প্ৰতিশ্ৰুতি দিছো, অহা 5 বছৰত বাংলাদেশীৰ হাতত থকা একঠা মাটিও মই উঘালি আনিম আৰু কোনো অবৈধ বাংলাদেশীক আৰু আমাৰ মাতৃভূমিৰ মাটি আমি দখল কৰিবলৈ নিদিওঁ। এইখন অসমত কোনো বাংলাদেশীয়ে আমাৰ মাটি আৰু দখল কৰিব নোৱাৰিব। এয়া মোৰ প্ৰতিশ্ৰুতি, এয়া মোৰ প্ৰতিশ্ৰুতি, বিজেপিৰ প্ৰতিশ্ৰুতি। কৰবাত যদি এবিঘা মাটিও দখল কৰি আছে, তাকো আমি কাঢ়ি আনিম। আমি কাকো অসমৰ মাটি দখল কৰিব নিদিওঁ। শ্ৰদ্ধাৰ যুৱ বন্ধুসকল, সকলোৱে বুজি পাওক, এই অসমত আমি আৰু বাংলাদেশীক ৰঙা পিৰা পাৰিব নিদিওঁ। এই অসমখন তেওঁলোকৰ বাবে আৰু কেতিয়াও বিচৰণ ভূমি হ'ব নোৱাৰে। এটা কৈ বুলডোজাৰেদি আমি অবৈধ বাংলাদেশী আমি উচ্ছেদ কৰিম। কৰিব লাগিবনে নাই? এভিকশ্যন কৰিব লাগিবনে নাই? পাক্কা লাগিব। বিজেপিক ভোট দিব লাগিব, চৰকাৰ আনিব লাগিব। আনিবনে নাই চৰকাৰ? চৰকাৰ আহিবনে নাহিব? অসমৰ কাৰণে, আমাৰ ভৱিষ্যতৰ কাৰণে আমি চৰকাৰ আনিবই লাগিব। কাজিৰঙাত আকৌ গড় মাৰিব আমি দিম নেকি? কোনোবাই যদি
কোনোবাই যদি অসমৰ ফালে ৰঙা চকু দেখুৱাই সেই ৰঙা চকু আমি কাঢ়ি আনিম কিন্তু আমি কেতিয়াও আৰু আত্মসমৰ্পণ নকৰো আৰু কেতিয়াও আমি আত্মসমৰ্পণ নকৰো আমি যুঁজিম আৰু আমি যুঁজি আমাৰ মাতৃভূমিক আমি ৰক্ষা কৰিম আজি আমাৰ সংকল্প লোৱাৰ সময় যুৱ বন্ধুসকল আমি আমাৰ মাতৃভূমিক ৰক্ষা কৰিম আমাৰ মাতৃভূমিক আমি ভাৰতৰ সৰ্বশ্ৰেষ্ঠ ৰাজ্যলৈ ৰূপান্তৰ কৰিম আমি এখন নতুন অসম আমি নিৰ্মাণ কৰিম মোৰ প্ৰাণত অসমীয়াই মোৰ মনত ভাৰতীয়াই মোৰ তেজত অসমীয়াই মোৰ উশাহত ভাৰতীয়াই ক্ষুদ্ৰ ক্ষুদ্ৰ মোৰ প্ৰতিটো খোজ সূক্ষ্ম মোৰ প্ৰতিটো প্ৰয়াস কেৱল মোৰ আইৰ বাবে বিন্দু বিন্দু জিলিকি উঠা কপালৰ ঘাম ৰন্দে ৰন্দে বৈ থকা অন্তহীন স্বাভিমান কেৱল মোৰ আইৰ বাবে মোৰ চিঞৰৰ নাম অসম মোৰ অভিমানৰ নাম অসম মোৰ বিপ্লৱৰ নাম ভাৰত আৰু মোৰ অস্তিত্বৰ নাম সনাতন ভাগৰিব ধৰিও ভাগৰিব নোৱাৰো হাৰিব ধৰিও মই হাৰিব নোৱাৰো শত্ৰু পক্ষৰ হেজাৰ চক্ৰান্ত বুকু পাতি লওঁ কিন্তু শেষ হ'ব ধৰিও মই শেষ হ'ব নোৱাৰো মোৰ জাতিৰ সেনানী মই মোৰ জাতিৰ প্ৰহৰী মই ৰক্তাক্ত পৃথিৱীৰ দৰে মই দৌৰিবই লাগিব ৰণুৱা ঘোঁৰাৰ দৰে মই চেকুৰিবই লাগিব জন্মভূমিৰ সুৰক্ষাৰ বাবে এই ৰণ লাচিতৰ হৈ আমি যুঁজিবই লাগিব মোৰ সাহসৰ নাম অসম মোৰ সভ্যতাৰ নাম সনাতন মোৰ সংস্কৃতিৰ নাম ভাৰত মোৰ আত্মবিশ্বাসৰ নাম অসম মোৰ মনত অসমীয়াই মোৰ প্ৰাণত ভাৰতীয়াই মোৰ তেজত অসমীয়াই মোৰ উশাহত অসমীয়াই